ডেয়াৰ ভিউৰ্ছ প্ৰতিদিনৰ নিচিনা আজি আপোনালোকৰ মাজত আৰু এখন নতুনকৈ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিলোঁ যদিহে আপোনালোকে ভাবিছে যে আপোনালোকে এখন ব্যৱসায়িক অনুজ্ঞা পত্ৰ অথবা ট্ৰেড লাইচেন্স বনাব তেনেক্ষেত্ৰত আপোনালোকে কেনেকৈ অনলাইনৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব আজি আমি ইউটিউব ভিডিঅ'ৰ মাধ্যমত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন ভালদৰে মনোযোগ সহকাৰে চাই থাকিব তেনে বলক আপোনালোকে কেনেকৈ ট্ৰেড লাইচেঞ্চ অথবা আপোনালোকৰ ব্যৱসায়িক অনুজ্ঞাপত্ৰ বনাব আমি প্ৰথমতে আপোনালোকক দেখাই দিওঁ আপোনালোকে প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব অ'পেন কৰাৰ পিছত আপোনালোকে জাষ্ট চাৰ্চ কৰিব আৰ টি পি এছ ডট জি অ' বি ডট ইন বুলি চাৰ্চ কৰি দিব ছাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এখন পেজ অ'পেন হৈ যাব জাষ্ট ইয়াতে আপোনালোকৰ ওচৰত অলপ হ'লডিং ল'ব ডেৰ বাৰ চাবচে আপোনালোকৰ ওচৰত এনেকুৱাকৈ পেজ আহি যাব প্ৰথমতে আপোনালোকে এখন ডেক্সটপ ছাইট কৰি ল'ব ডেস্কটপ চাইট কৰাৰ ওপৰে চাব থ্ৰী ডট থ্ৰী ডটত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখা পাব ইয়াতে স্কুল কৰি ডেক্সটপ ছাইট আপোনালোকে ডেস্কটপ ছাইটত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এইখন পেজ অলৰেডি ডেছ টুপ মৰ্ডত এনেকুৱাকৈ অ'পেন হৈ যাব আপোনালোকে ইয়াৰ পৰা জাষ্ট স্কুল অন কৰিব স্কুল অন কৰাৰ পেজত যদি আপোনালোকে ৰেজিষ্টাৰ কৰা নাই প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি থাকে তেনেপালত দেখা পাব ইয়াতে ৰেজিষ্টাৰ আপোনালোকে ৰেজিষ্টাৰটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ অ'পেন হৈ যাব জাষ্ট ইয়াতে আপোনালোকৰ ওচৰত অলপ সময় ৱেইট কৰিব লাগিব দিয়াৰ পিছত দেখা পায় যে আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ আহি গৈছে এতিয়া আপোনালোকে দেখা পাব ইয়াতে ফুল নেম ইয়াত আপোনালোকে প্ৰথমতে ফুল নেমখন এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে এখন আপোনালোকে ইমেল আই ডি দিব লাগিব ইম এল আইডিখন দিয়াৰ পিছত দেখাব এটা পলকৰে এখন মোবাইল নাম্বাৰ আপোনালোকে মোবাইল নম্বৰখন এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব এটা পলকৰে এণ্টাৰ ইয়াৰ পাছৱৰ্ড ইয়াতে আপোনালোকে এখন পাছৱৰ্ড দিব লাগিব চ' কেনেকুৱা চাইজৰ দিব দেখুৱাব ইয়াত অলৰেডি মোৰ মোবাইল ইষ্টখনত অলৰেড এনেকুৱাকৈ এটা দেখাই দি আছে এ বি চি ডি এট দা ৰেট ওৱান টু থ্ৰী জাষ্ট এনেকুৱাকৈ এটা পাছৱৰ্ড দি দিব দিয়াৰ পিছত দেখুৱাব আপোনালোকৰ ইয়াতে ইষ্টেট ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ যিখন ষ্টেট আপোনালোকে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত দেখুৱাব ইয়াতে এখন কেপেটছা জাষ্ট আপোনাক কেপেটছখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে ছাবমিট আপোনালোকে ছাবমিটত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এইখন অলৰেডি ৰেজিষ্টাৰ হৈ যাব ৰেজিষ্টাৰ হৈ যোৱাৰ পিছত জাষ্ট আপোনালোকৰ সোমত আহি যাব কিয়নো মই এইখন অলৰেডি ৰেজিষ্টাৰ কৰি ৰাখিছোঁ তাৰ কাৰণে আপোনালোকক এতিয়া মই লগ ইন কৰি দেখাই দিওঁ দিয়াৰ পিছত এতিয়া আপোনালোকে দেখুৱাব ইয়াতে লগ ইন লগ ইনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত আকৌ অলপ সময় ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত এইখন পেজ অপেন হৈ যাব জাষ্ট এনেকুৱাকৈ ইয়াতে দেখাব আপোনালোকৰ লগ ইন আই ডি অথবা আপোনালোকৰ ইম এল আই ডিখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখাব ইয়াতে আপোনালোকৰ পাছৱৰ্ড ইয়াতে আপোনালোকৰ পাছৱৰ্ডখন এণ্টাৰ কৰি দিব যদি আপোনালোকৰ কোনো ক্ষেত্ৰত পাছৱৰ্ডখন মনত নাথাকে তেনেহ'লে জাষ্ট আপোনালোকে দেখাব ইয়াতে গেট অ' টি পি গেট অ টি পিত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফোনত এটা অ' টি পি আহি যাব জাষ্ট আপোনালোকৰ অ' টি পিখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখাব ইয়াতে কেপাচা কেপেটছাখন ইয়াতে এণ্টাৰ কৰি দি ইয়াতে চাব লগ ইনত ক্লিক কৰি দিব আৰু যদি আপোনালোকে নতুনকৈ লগ ইন কৰিছে তেনেহ'লে ইয়াতে আপোনালোকৰ ইমেইল আই ডিখন দি দিব দিয়াৰ পিছত আপোনালোকৰ যিখন পাছৱৰ্ড বনাইছিল সেইখন পাছৱৰ্ড আপোনালোকে এটা এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখাব ইয়াতে কেপাছা কেপাছখন ইয়াতে এণ্টাৰ কৰি লগ ইনত ক্লিক কৰি দিব ডেৰ ভিহাৰ্ছ ৱেইট কৰিব মই প্ৰথমতে এইখন লগ ইন কৰি লওঁ ডেৰ ভিয়াৰ্ছ আপোনালোকে যেতিয়া লগ ইনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ লগ ইন হৈ যাব লগ ইন হৈ যোৱাৰ পিছত আপোনালোকে দেখাব পাৰি ইয়াতে আপোনালোকৰ লেফটচাইটত এটা দেখাব এপ্লাই ফৰ চাৰ্ভিছ আপোনালোকে এপ্লাইফৰ ছাৰ্ভিচত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব ইয়াত আপোনালোকৰ ভিউ আল এভেইলেবল চাৰ্ভিছ আপোনালোকে ভিউ আল এভেইলেবল চাৰ্ভিচত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এইখন অলৰেডি সকলোখিনি চাৰ্ভিছ আপোনালোকৰ ওচৰত ওলাই আহি যাব জাষ্ট ইয়াতে আপোনালোকৰ অলপ সময় ৱেইট কৰিব লাগিব ডেৰ ভিঅাৰ্ছ ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰখনে ভিজিট কৰি থাকে তেনেক্ষেত্ৰত মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগতে বেলেগ এটা প্ৰেছ কৰি ৰাখিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি যেতিয়া আপলোড কৰিম তেতিয়া আপোনালোকৰ ওচৰত অতি সোনকালে ন'টিফিকেশ্যনখন আহি যাব তেনেকুৱা ধৰণৰ বৰক আমি ভিডিঅ'খন আৰম্ভ কৰোঁ আপোনালোকে যেতিয়া স্কুলত কৰিব স্কুলত নকৰাৰ পিছত দেখুৱাব ইয়াতে আপোনালোকৰ থাৰ্টি নাইন নাম্বাৰত যাব লাগিব তাৰ কাৰণে আপোনালোকে ইয়াতে ফোন নম্বৰখন চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ বিচাৰিব লাগিব আপোনালোকে কোনটোৰ কাৰণে আবেদন কৰিব ডেয়াৰ বেয়াৰ্ছ আপোনালোকে জাষ্ট চাৰ্চ কৰি দিব ওপৰত দেখুৱাব ইয়াত ট্ৰেড বুলি জাষ্ট চাৰ্চ কৰি দিব ছাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব দেখা পাব ইয়াতে ট্ৰেড লাইচেন্স ৰিলেটেড জাষ্ট আপোনালোকে এইখন লিংকত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং ল'ব ল'ডিং লোৱাৰ লগে লগে এইখন পেজখন খোল খাই যাব জাষ্ট ফৰ্ম সহকাৰে ইয়াত আপোনালোকৰ প্ৰথমতে অলপ সময় ৱেইট কৰিব লাগিব ডেৰবাৰে চাবচি ইয়াত আপোনালোকৰ দুটা ফোন দেখা পাইছে ইয়াতে দেখা পাব নাম্বাৰ ওৱান নাম্বাৰ টু আপোনালোকে প্ৰথমতে সকলোখিনি ফিল কৰিব লাগিব ফিল কৰাৰ পিছত আপোনালোকে দেখা পাব ইয়াতে এপ্লাই প্ৰচেছত জাষ্ট হেকত আপোনালোকৰ এখন ডকুমেণ্টছ আপলোড কৰিব লাগিব চ' কি কি ডকুমেণ্টছ আপলোড কৰিব লাগিব আওক আমি জানি লওঁ ডেয়াৰ বিয়াৰ্ছ আপোনালোকৰ ডকুমেণ্টছ কেইটা কি কি লাগিব আমি প্ৰথমতে দেখাই দিম চবেই আইডেণ্টি প্ৰুফ অফ দ্য এপ্লিকেচন যিয়ে এপ্লাই কৰি আছে তেওঁৰ কাৰণে এখন আইডেণ্টি প্ৰুফ ডকুমেণ্ট লাগিব তাৰপিছত দেখা পাব ইয়াতে আপোনালোকৰ ইয়াতে এছ এম এছৰ সহায়ত ইয়াতে লিখা আছে দেখা পাব আবেদনকাৰীৰ পৰিচয় পত্ৰ অথবা প্ৰমাণ পত্ৰ তাৰপিছত আপোনালোকে দেখা পাব ইয়াতে দুই নম্বৰ এড্ৰেছ প্ৰুফ অৱ দ্য এপ্লিকেণ্ট যিয়ে এপ্লাই কৰি আছে তেওঁৰ কাৰণে এখন এড্ৰেছ প্ৰুফ ডকুমেণ্টছ লাগিব তাৰপিছত আপোনালোকে দেখাব স্কুল অনুসৰি ইয়াতে দেখুৱাব আপোনালোকৰ কেইটামান তলত ইয়াতে সকলোখিনি অপশ্যন দি আছে আপোনালোকে প্ৰথমতে অপশ্যন দেখাব ইয়াতে আবেদন গাড়ীৰ পৰিচয় পত্ৰ চ' পৰিচয় পত্ৰখন আপোনালোকৰ কি কি লাগিব চাব ইয়াতে ভেলিড পাছপৰ্ট যদি পাছপৰ্ট থাকে তেনে পাছপৰ্টখন দিব যদি পাছপৰ্ট নাথাকে পান কাৰ্ড দিব পান কাৰ্ড নাথাকিলে ভোটাৰ আই ডি ভোটাৰ আইডি নাথাকিলে দেখাব ইয়াত ড্ৰাইভিং লাইচেন্স আপোনালোকৰ যিকোনো এটা দি দিব আপোনালোকৰ এক নম্বৰত চবেই ইয়াতে আই ডি প্ৰুফৰ কাৰণে তাৰপিছত দেখা পাব আপোনালোকে ইয়াতে এড্ৰেছ প্ৰুফ আপোনালোকৰ এড্ৰেছ প্ৰুফৰ ডকুমেণ্টছ কি কি লাগিব চাব ইয়াতে ইলেক্ট্ৰিক বিল যদি ইলেক্ট্ৰিক বিল নাথাকে তেনেকুৱা ভোটাৰ আইডি ভোটাৰ আইডি নাথাকিলে ড্ৰাইভিং লাইচেঞ্চ চ' এনেকুৱাকৈ দিয়া চাই আপোনালোকে ইয়াৰ পৰা দি ল'ব দিয়াৰ পিছত আপোনালোকে দেখা পাব ইয়াত আপোনালোকৰ জি এম চি ইয়াতে আপোনালোকৰ দেখা পাব আপোনালোকৰ এখন ৰিচিপ্ট দিব লাগিব কমাৰ্চিয়েল অথবা বিজনেছ হওক যিটো হওক আপোনালোকে এখন ৰিচিপ্ট দিব লাগিব এইখন ৰিচিপ্ট দিয়াৰ পিছত আপোনালোকে দেখা পাব ইয়াতে আপোনালোকৰ কি কি লাগিব সকলোখিনি ইয়াতে আপোনালোকৰ এটা এটা ঘূৰি লিখা আছে জাষ্ট ইয়াৰ পৰা আপোনালোকৰ সকলোখিনি চাই ল'ব দেখিছোঁ ভিডিঅ'খন দীঘলীয়া হৈ যাব জাষ্ট এতিয়া আপোনালোকে এইখন ফিল কেনেকৈ কৰিব আমি প্ৰথমতে আলোচনা কৰোঁ তেখেতৰ বৰক ভিডিঅ'খন আৰম্ভ কৰোঁ যদিহে ভিডিঅ'খন ভাল লিখি থাকে তেখেতৰ এখন লাইক কৰি দিব প্ৰথমতে আপোনালোকে দেখা পাব ইয়াতে ৱানাৰছ ফুল নেম ইয়াতে ৱানাৰৰ ফুল নেমখন দিব লাগিব যিয়ে আবেদন কৰিব তাৰপিছত দেখাব ইয়াত আপোনালোকৰ জেণ্ডাৰ ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে যদিহে অৰ্নাৰখন মহিলা হয় তেনে ক্ষেত্ৰত ফেমেল দি দিব আৰু যদি পুৰুষ হয় তেনে ক্ষেত্ৰত মেল দি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ অ'নাৰ এড্ৰেছ ইয়াতে অৰ্ণাৰৰ এড্ৰেছখন সকলোখিনি ফুল্লি ইয়াতে ফিল কৰি দিব ফিল কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে যিয়ে অৰ্নাৰ মালিক তেওঁৰ ইয়াতে বয়সখন এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে অৰ্নাৰ টাইপ ধৰণ অৰ্নাৰ টাইপ জাষ্ট আপুনি ইয়াতে ক্লিক কৰি দিব ক্লিক করে দেওয়ার পিছনে দেখা পাবো ইয়াতে পার্টনারশিপ আছে প্রাইভেট আল টি পাবলিক লিমিটেড ইয়াতে দেখা পাবো আদার আপনাদের যু হয় ইয়ার আপনাদের সিলেক্ট করে লব সিলেক্ট করে লওয়ার পিছনে দেখা পাবো আপনাদের ইস্তে কৰি করি ফাদার্স নেম ইর পিতার নেম এন্টার করে দিব এন্টার করে দেওয়ার পিছনে দেখা পাব ইয়াতে আপনাদের জি এম জোন বাই ওয়ার্ড নং পৌর নিগম মণ্ডল অথবা বার্ড নং আপনাদের এণ্টাৰ করে দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ এখন মোবাইল নম্বৰ দিব লাগিব ডেয়াৰ ভিহাৰ্ছ আপোনালোকৰ যিকেইটা ষ্টাৰমাৰ্ক দি আছে সেইকেইটা আপোনালোকৰ ফিল কৰা বাধ্যতামূলক আৰু যিকেইটা আপোনালোকৰ ষ্টাৰমাৰ্ক নাই সেইকেইটা আপোনালোকৰ ফিল নকৰিলে হ'ব দেখুৱাব ইয়াত আপোনালোকৰ ইমেইল আইডি ইয়াতে ষ্টাৰমাৰ্ক নাই আপোনালোকে এইখন ফিল নকৰিলেও হ'ব এতিয়া আপোনালোকে জাষ্ট ইস্কুল কৰি দেখুৱা পাব ইয়াতে ব্যৱসায় ঠিকনা অথবা ট্ৰেড এড্ৰেছ ইয়াত আপোনালোকৰ ব্যৱসায়ৰ ঠিকনাখন দিব লাগিব ডেৰ বিয়ৰ্চ আপোনালোকে দেখুৱাব ইয়াতে হাউচ নাম্বাৰ ইয়াত আপোনালোকৰ ৱাৰ্ড নম্বৰখন প্ৰথমতে এণ্টাৰ কৰি দিব লাগিব তাৰপিছত দেখুৱাব এতিয়া ষ্ট্ৰেট নেম আপোনালোকৰ ৰাস্তা নাম অথবা আপোনালোকৰ ওচৰ পাজৰে থকা ৰাস্তাৰ নামখন ইয়াতে এণ্টাৰ কৰি দিব অথবা ৰোড সেইখন ৰোডৰ নামখন এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ ৱাৰ্ড নং আপোনালোকৰ ৱাৰ্ড নাম্বাৰখন যিখন আছে আপোনালোকৰ ৱাৰ্ড নাম্বাৰখন ইয়াতে ভাদ্ৰ এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে হিমাৰ বিৱৰণ ইয়াত আপোনালোকৰ হিমাৰ বিৱৰণখন দিব লাগিব দেখুৱাব ইয়াতে নৰ্থ আপোনালোকৰ উত্তৰ পূব পশ্চিম দক্ষিণ সকলোখিনি চাইজখিনি আপোনালোকে ইয়াতে ভালদৰে দি ল'ব চব ফেঞ্চ ইয়াতে দেখাব সকলোকেইটা ইষ্টামাৰ্ক এইকেইটা আপোনালোকৰ দিব লাগিব মাইনৰী হয় চ' তাৰপিছত স্কুল কৰি দেখা পাব ইয়াতে টাইপ অফ ইয়াতে আপোনালোকে দেখাপাব চৌহদৰ বিৱৰণ ইয়াতে আপোনালোকৰ চৌহদৰ বিৱৰণখন দিব লাগিব প্ৰথমে দেখা পাব ইয়াতে চৌহদৰ প্ৰকাৰ আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত হ'ব ইয়াতে ৰেণ্ট ওৱান যদি আপোনালোকে ৰেণ্টত লয় অথবা ভাড়াত লয় তেনেক্ষেত্ৰত আপোনালোকে ইয়াতে ৰেণ্টত ক্লিক কৰি দিব ৰেণ্টত আৰু যদি আপোনালোকে দেখা পাব ইয়াতে ওৱান যদি আপোনালোকৰ অনাৰ হয় তেনেক্ষেত্ৰত আপোনালোকে অ' ডাব্লিউ এনত ক্লিক কৰি দিব ডেট বাৰ্থ মই যিহেতু অনাৰ মই তাৰ কাৰণে এইখন চিলেক্ট কৰি ৰাখি দিছোঁ ৰাখি দিয়াৰ পিছত দেখা পাব ইয়াতে আপোনালোকৰ অনাৰ্ছ নেম ইয়াতে মালিকৰ নামখন এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে অনাৰ্ছ এড্ৰেছ অথবা মালিকৰ ঠিকনা ইয়াতে মালিকৰ ফুল্লি ঠিকনাখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে জি এম চি হোল্ডিং নং ইয়াতে পৌৰ নিগমৰ হোল্ডিং নংখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে ৰেণ্ট ফেয়াৰ মান্থ ইয়াতে আপোনালোকৰ মাহিলী ভাড়া কিমান ওপৰত চাব আপোনালোকৰ যিটো চিলেক্টৰ চাব আপোনালোকৰ মাহিলী বাৰখন ইয়াৰ পৰা আপোনালোকে এণ্টাৰ কৰি দিব মাহিলী যিমান হয় দি দিয়াৰ পিছত আপোনালোকে স্কুলণ্ডাৰ কৰিব স্কুলণ্ডাৰ কৰাৰ পিছত দেখা পাব আপোনালোকৰ ইয়াতে ৱৰ্ল্ড নিউ ট্ৰেড লাইচেঞ্চ ডিটেইলছ পুৰণা নতুন অনুজ্ঞাপত্ৰৰ বিৱৰণ জাষ্ট আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখা পাব আপোনালোকে ইয়াতে দেখাপাব ৱৰ্ল্ড ট্ৰেড যদি আপোনালোকৰ আগৰ হয় তেনে আপোনালোকে ৱৰ্ল্ড ট্ৰেডত ক্লিক কৰি দিব আৰু যদি নতুন হয় তেনেকুৱাতে আপোনালোকে নিউ ট্ৰেডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে লাইচেঞ্চ ডেট ইয়াত আপোনালোকৰ প্ৰথমতে ডেটখন এণ্টাৰ কৰি দিব লাগিব যিহেতু মই ইয়াতে নিউ দিছোঁ চ' তাৰ কাৰণে ইয়াতে আপোনালোকৰ ডেটখন এণ্টাৰ কৰি দিব লাগিব আৰু যদি আপোনালোকে ইয়াতে দেখুৱাব অ'ল্ড ট্ৰেডত ক্লিক কৰে ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ অনুজ্ঞাপত্ৰ নং ইয়াত আপোনালোকৰ আগতে যিখন আছিল সেইখনৰ নাম্বাৰখন ইয়াতে এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে ডেট অফ ইছ্যু এইখন কিমান তাৰিখত ইছ্যু হৈছিল বনোৱা হৈছিল সেইখন আপোনালোকৰ ইয়াতে এণ্টাৰ কৰি দিব লাগিব ডেৰ বিয়াৰ যিটো আমি নতুনকৈ বনাম তাৰখন ইয়াতে দেখুৱাব নিউ ড্ৰেড মই এইখন চিলেক্ট কৰি ৰাখি দিছোঁ ভঁৰালৰ বিৱৰণ ইয়াতে ভঁৰালৰ বিৱৰণখন জাষ্ট ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে ইজ্ ন' আপোনালোকে জাষ্ট ইয়াতে দুটা অপশ্যন দেখা পাইছে আপোনালোকে ইয়াতে দেখা পাব যেতিয়া আপোনালোকে এছত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে প্ৰথমতে দেখা পাব আপোনালোকে যদি আছে ক'ত যদি আছে তেনেক্ষেত্ৰত ক'ত এইখন এড্ৰেছ ইয়াতে দেখা পাব গোডাউন এড্ৰেছ তাৰপিছত আপোনালোকে দেখা পাব ইয়াতে বছৰি ভাড়া যদি গ'ডাউন এড্ৰেছখন আছে তেনে পাছত আপোনালোকে ইয়াতে দিব দি দিয়াৰ পিছত দেখা পাব ইয়াতে বছৰি ভাড়া কিমান চ' সেইটোও দিব লাগিব জাষ্ট মই ইয়াতে ক্লিক কৰি দিম ক্লিক কৰি দিম নোট ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে জাষ্ট স্কুলৰ কৰিব স্কুল কৰাৰ পিছত আপোনালোকে দেখা পাব এইখন আপোনালোকে প্ৰথমে দেখা পাব ইয়াতে ভাড়াৰ বিৱৰণ আপোনালোকে ইয়াতে নোতে ৰাখি দিব ৰাখি দিয়াৰ পিছত দেখা পাব ইয়াতে লাইচেঞ্চ ডিটেইলছ ইয়াতে অনুকা পত্ৰৰ বিৱৰণখন দিব লাগিব চাব ইয়াতে ফ'ৰ দ্য ইয়াৰ কোন বছৰ আপোনালোকে ইয়াতে ইয়াৰখন ইয়াতে ক্লিক কৰি চিলেক্ট কৰি ল'ব চাব ইয়াতে টুৱেণ্টি টুৱেণ্টি ওৱান বাই টুৱেণ্টি টুৱেণ্টি টু চিলেক্ট কৰা থাকিব তাৰপিছত আপোনালোকে দেখা পাব ইয়াতে মূল পুঁজি প্ৰয়োগ কিমান ইয়াতে এইখন ব্যৱহাৰ কাৰণে আপোনালোকে মূল পুঁজি কিমান প্রয়োগ কৰিছে ব্যৱহাৰ কৰিছে সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে এনুৱেল ইনকাম আপোনালোকৰ বছৰীয়া আয় কিমান অথবা ইনকাম কিমান সেইটো আপোনালোকে ইয়াতে দি দিব দিয়াৰ পিছত দেখা পাব আপোনালোকৰ ইনকাম টেক্স এমাউণ্ট আপোনালোকৰ ইনকাম টেক্স এমাউণ্ট কিমান কৰি পে' কৰে সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখাব আপোনালোকে ছেভেন নেক্সট জাষ্ট আপোনালোকে ইয়াতে ক্লিক কৰি দিব আৰু যদি আপোনালোকে ড্ৰাফ্টত ৰাখিব খোজে তেনেকৈ ড্ৰাফ্টত ৰাখিব পাৰিব তাৰপিছত দেখুৱাব আপোনালোকে ছেভেন নেক্সট ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডকুমেণ্টছখিনি ইয়াতে আপলোড কৰিব লাগিব চ' কি কি ডকুমেণ্টছ লাগিব ইয়াতে মই অলৰেডি আপোনালোকে দেখাই দিছোঁ ইয়াৰ পৰা আপোনালোকৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব আৰু যিকেইটা মাইনৰিটি কেইটা আপোনালোকক অলৰেডি মই আগতে দেখাই দিছোঁ ইষ্টামাৰ্ক থাকিব আৰু যিকেইটা মাইনৰিটিৰ নহয় সেইকেইটাই আপোনালোকৰ ইষ্টামাৰ্ক নাথাকে জাষ্ট আপোনালোকে এনেকুৱা আপোনালোকৰ পি ডি এফৰ সহায়ত আপোনালোকৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব আপলোড কৰাৰ পিছত এইখন অলৰেডি কমপ্লিটলি হৈ যাব যদি আপোনালোকৰ তাতে আপলোড কৰাৰ কোনো ধৰণৰ অসুবিধা হয় তেনেহ'লে জাষ্ট মোক জনাই দিব মই আপোনালোকক হেল্প কৰিম ডেয়াৰ ভায়াৰ্ছ যদি আপোনালোকৰ ইয়াতে ফিল কৰাটো কোনো ধৰণৰ অসুবিধা হয় মই ডিছক্ৰিপশ্যনটো মোৰ ইনষ্টাগ্ৰামৰ লিংক দি আছে সেইখন লিংকত জাষ্ট ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত জাষ্ট আপোনালোকৰ সৰু এটা কমেণ্ট টাইপ কৰি মোক চেণ্ড কৰি দিব মই অতি সোনকালে এইখন ৰিপ্লাই দিয়াৰ চেষ্টা কৰিম ডেয়াৰ ভয়াৰ্ছ আজিৰ মোৰ ভিডিঅ'খন এইখিনিতে মই সামৰি মাৰিলোঁ যদি আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পুল হৈ থাকে তেন্তে আপোনালোকৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰিব চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'